গাইজ এনেকুৱা ধৰণৰ স্পিকাৰ বা ব্লুটুথ বক্স আপোনালোকে দেখি পাইছেনে? হয়, নিশ্চয় দেখিছে। চাওক কিমান ধুনীয়া এটা ব্লুটুথ বক্স। কিন্তু আপোনালোকে এইটো দেখি পাইছেনে যে ইয়াৰ ভিতৰত কি থাকে? কেনেকুৱা ধৰণৰ স্পিকাৰ থাকে, কেনেকুৱা ধৰণৰ বেটাৰী থাকে, কি চাৰ্কিট থাকে, এই সকলোবোৰ অৰ্থাৎ ইয়াৰ ভিতৰত যিমান বস্তু আছে কেতিয়াও দেখি পাইছেনে ভিতৰ ভাগটো? তো এই ভিডিঅ'টোত মই আপোনালোকক সেই গোটেইখিনি দেখুৱাবলৈ গৈ আছোঁ। লগতে এই ব্লুটুথ স্পিকাৰটোৰ এটা প্ৰব্লেম হৈছে, যিটো প্ৰব্লেম এটা অতি কমন প্ৰব্লেম আপোনালোকৰ লগতো হ'ব পাৰে। চাওক, এইটো মই ফুল চাৰ্জ কৰি লোৱাৰ পিছতো দুই এটা গান শুনাৰ পিছত এয়া হৈ যায় কৰিছে। ই অলপ পুৰণা হোৱাৰ পিছত বা কিছুমানৰতো নতুনতো এনেকুৱা ধৰণৰ প্ৰব্লেম হৈ যায়। আৰু ইয়াৰ কাৰণটো হ'ল ইয়াৰ বেটাৰী বেকআপ। ইয়াৰ বেটাৰীটো বেয়া হৈ যায়, কাৰণ গমে পায় ইমান কম দামৰ ভিতৰত এনেকুৱা ধৰণৰ এটা ব্লুটুথ স্পিকাৰ দিছে, তো বেটাৰীত কম্প্ৰমাইজ কৰিবই। সিমান ভাল বেটাৰী ইয়াতে নাপায় আপোনালোকে, সেইকাৰণে বেটাৰীটো সোনকালে বেয়া হৈ যায়। তো মই আজি আপোনালোকক এই ভিডিঅ'টোত দেখুৱাম যে ইয়াৰ বেটাৰীটো আপোনালোকে কেনেকৈ ৰিপ্লেচ কৰিব পাৰে, বা ইয়াৰ লগত ৰিলেটেড যি প্ৰব্লেম হয়, যি প্ৰব্লেম দেখা দিয়ে, সেই সকলোবোৰ আপোনালোকে কেনেকৈ নিজে ছল্ভ কৰিব পাৰে। তো বলক আমি ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। প্ৰথমতে ইয়াৰে ওপৰৰ কভাৰখন খুলিব লাগিব, এইখন ৰাবাৰৰ। তো এনেকৈ আপোনালোকৰ লগত স্ক্ৰু ড্ৰাইভাৰে এনেকৈ ঘূৰাই দিলে আমাৰ প্ৰথমৰ এই কাভাৰখন খুলি যাব। তাৰপিছত ইয়াতে 4টা স্ক্ৰু আছে, আপোনালোকে দেখিবলৈ পাইছে। সেই 4টা স্ক্ৰু খুলিব লাগিব। এই 4টা স্ক্ৰু খোলাৰ পিছত আপোনালোকৰ এই যিখন প্লাষ্টিকৰ কাভাৰ আছে, এইখন আমাৰ এনেকৈ লাহে লাহে দি খুলি ল'ব লাগিব। তো নেক্সট আমাৰ এই যিখন জালি আছে, এই জালিখন এনেকৈ খুলিব লাগিব। তাৰপিছতহে আমাৰ বক্সৰ ভিতৰত যিখিনি বস্তু আছে সেইখিনি আমি খুলিবলৈ পাম। কাৰণ এই জালিৰ ভিতৰতে ইয়াতে চাওক বহুতকেইটা 8টা স্ক্ৰু আছে। এই 8টা স্ক্ৰু আমাৰ খুলিব লাগিব। তাৰপিছতহে আমাৰ এই যিটো বক্স আছে, যিটো ব্লুটুথ স্পিকাৰ আছে, এইটো 2টা খণ্ডত বিভক্ত হ'ব। আৰু তলৰ বেছখনত আমাৰ ইয়াতো এখন ৰবাৰ থাকে, দেখিবলৈ পাইছে। এই ৰবাৰটোৰ তলতো 4টা স্ক্ৰু আছে। এই গোটেইখিনি খোলাৰ পিছত এয়া ভিতৰ ভাগটো চাওক, এইখিনি বস্তুৱে থাকে এই ব্লুটুথ স্পিকাৰটোৰ ভিতৰত। 2টা এনেকুৱা সৰু সৰু স্পিকাৰ দেখিবলৈ পায়, অতি ভাল কোৱালিটিৰ। এনেকুৱা এটা সৰু লিথিয়াম বেটাৰী দেখিবলৈ পায়, আৰু এখন সৰু চাৰ্কিট, বাছ দ্যাটছ ইট। এইখিনি বস্তুৱে আপোনালোকে দেখিবলৈ পাইছেনে স্পিকাৰটোৰ ভিতৰত দেখিবলৈ পায়। আৰু অলৰেডি মই ইয়াৰ প্ৰব্লেমটো গম পাইছোঁ। ইয়াৰ বেটাৰীৰ কাৰণে ইয়াৰ সোনকালে অতি ডিছচাৰ্জ হৈ যায় বা সোনকালে অফ হৈ যায়। তো আমাৰ এই বেটাৰীটো দেখিবলৈ পাইছে, এই বেটাৰীটো ৰিপ্লেচ কৰিবলৈ গৈ আছোঁ। আৰু অতি সহজ পদ্ধতি। চাওক, যি 2টা ইয়াতে ৱেৰ লগোৱা আছে বেটাৰীত, সেই 2টা ৱেৰ খুলি আমি যিটো নতুন বেটাৰীত আমি ৱেৰ 2টা লগাই দিম, তো হৈ গ'ল। এইখিনিয়ে কাম কৰিব লাগে। তো কেনেকৈ কৰিম, আপোনালোকে সৰু তাঁৰ কাটি জইন দিবও পাৰে, যেনেকৈ প্লাছ প্লাছ মাইনাছ মাইনাছ সেনেকৈও দিব পাৰে। বা আপোনালোকৰ লগত যদি চল্ডাৰিং আইৰণ আছে, তো ধুনীয়াকৈ তাঁৰ 2টা তাৰ পৰা খুলি ইয়াতে চল্ডাৰিং আইৰণেৰে দি ধুনীয়াকৈ চল্ডাৰ কৰিব পাৰে। তো মোৰ লগত যিহেতু চল্ডাৰিং আইৰণ আছে, তো সেইকাৰণে মই ইয়াতে তাঁৰ 2টা খুলি লৈ ধুনীয়াকৈ ইয়াতে চল্ডাৰিং কৰি দিম। তো ইয়াৰ প্ৰচেছখিনি আপোনালোকে দেখিবলৈ পাইছে। এনেকৈ তাঁৰ লৈ বাছ অতি সহজ পদ্ধতিৰে তাঁৰ 2টা ইয়াতে ধুনীয়াকৈ মই চল্ডাৰিং কৰি দিম। ইয়াত দেখিবলৈ পাইছে ন, অলৰেডি এটা হৈও গ'ল। আৰু এইটো বহুত সাৱধানেৰে কৰিব, মানে এটা মেইন বস্তু আপোনালোকে ধ্যান ৰাখিব, য'ত প্লাছ প্লাছ মাইনাছ মাইনাছ এই 2টা বস্তু আপোনালোকে চাই চিতি লগাই দিব। তো হৈ গ'ল। এতিয়া চাৰ্জ কৰি চাওঁ। চাওক, চাৰ্জো পাই গ'ল। তো কিছু সময় চাৰ্জ কৰাৰ পিছত এতিয়া ফাইনেলি মই ইয়াতে প্লাগ আউট কৰি দিবলৈ গৈ আছোঁ। এই পিনটো খুলি দিবলৈ গৈ আছোঁ। এতিয়া চাওক, এই ৰঙা লাইটটো জ্বলিয়ে আছে, চাৰ্জ হৈ আছে। আৰু তো বলক এতিয়া আমি টেষ্ট কৰি চাওঁ যে আমাৰ স্পিকাৰটো এতিয়া কেনেকৈ চলে, কিমান টাইম বেটাৰী বেকআপ দিয়ে। আৰু এনেকুৱা ধৰণৰ বেটাৰী আপোনালোকে অতি সহজতে কম দামতে আপোনালোকে 50-60 টকাৰ ভিতৰতে পাই যাব। আপোনালোকে অনলাইনতো পাব, বা ইয়াতে আপোনালোকে মেকানিকেল ষ্ট'ৰত গৈও ল'ব পাৰে। তো বলক এতিয়া টেষ্ট কৰোঁ। এই চাওক, ধুনীয়াকৈ এক্টিভ হৈ গ'ল। তো এইখিনিয়ে আছিলে প্ৰচেছ। তো কেনেকুৱা লাগিছে ভিডিঅ'টো মোক কমেণ্ট কৰি জনাব। আৰু এনেকুৱা ধৰণৰ ইউজফুল ভিডিঅ'ৰ কাৰণে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু এই ভিডিঅ'টোত আপোনালোকে জাষ্ট এয়াই নহয়, ইয়াৰ লগতে বিভিন্ন ধৰণৰ এক্সপেৰিমেণ্ট প্ৰজেক্টৰ ভিডিঅ' আপোনালোকে দেখিবলৈ পাব। আৰু ভাল কথা কি, এছামিছতে আপোনালোকে দেখিবলৈ পাব। ছ' প্লিজ এটা কমেণ্ট কৰিব। ছ' আজিলৈ ইমানে, লগ পাই আছোঁ নেক্সট টপিকৰ সৈতে। Bluetooth mode connected.